আজি হিরোকর্প নামের অনুষ্ঠানটিয়ে অসম পুলিশলৈ 315খন টু হুইলার্স মটরসাইকেল অর্পণ করেছে। এই তেখেতলোকে সি এস আরর অধীনত কর্পোরেট সোশ্যাল রেসপন্সিবিলিটি অধীনত রাইজর সেবার্থে এই একটা ডর তেখেতলোকে একটা জেচার দেখাইছে। এটা আমি খুব সুখী, আমি হিরোকর্পসক ধন্যবাদ জ্ঞাপন করছো। আৰু এইখিনি আমি গোটেইখিনি বিনামূলীয়াকৈ পাই পেলাই ভাল পাইছোঁ, এই কাৰণে যে অসম পুলিচৰ বিশেষকৈ এতিয়া আমাৰ মবিলিটি আস্পেক্ট বৰ ইম্পৰ্টেণ্ট। ৰাইজৰ সেৱাৰ্থে পুলিচে ঘূৰিব পৰাটো খুব দৰকাৰী কথা এটা, এইটো এটা খুব ইম্পৰ্টেণ্ট আস্পেক্ট। আমি অলপ দিনৰ কিছুদিন আগতে কিছুমান গাড়ীও ক্ৰয় কৰিছোঁ, আৰু এই মটৰচাইকেলৰ ক্ষেত্ৰত বিশেষকৈ এনেকুৱা সময়ত বানপানীয়ে হওক বা দুৰ্গম অঞ্চলত মুভমেণ্টৰ ক্ষেত্ৰতে হওক বা আমাৰ বি অ' পিবিলাকত বৰ্ডাৰ অবজাৰ্ভেশ্যন পোষ্ট পাহাৰৰ কিনাৰে কিনাৰে আছে, তেওঁলোকৰ কাৰণে মুভমেণ্ট কৰিবৰ কাৰণে তাত গাড়ী নাযায়, দুৰ্গম অঞ্চল, সেইবিলাকত খুব কামত আহিব। আৰু ৰাইজৰ সেৱাৰ্থে এই মটৰচাইকেলখিনি নিয়োগ কৰা হৈছে, আৰু মই আমাৰ অসম পুলিচৰ হৈ হিরোকর্পক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। অসমবাসীও নিশ্চয় এই ক্ষেত্ৰত তেওঁলোকৰ শলাগ ল'ব। আৰু হিরোৰ কোম্পানীটোৰ লগত আমাৰ আগৰ পৰাই অলপ সম্বন্ধ আছে। তেওঁলোকে আমি সফট স্কিল বুলি আমি যিটো ট্রেনিং চলি আছে পুলিশৰ মাজত, তেওঁলোকৰ মনবোৰ ভাল হ'ব কাৰণে, ৰাইজৰ সেৱাৰ মনোবৃত্তি গঠন হ'ব কাৰণে তেওঁলোকৰ সৌজন্যত আৰু এটা আমাৰ সফট স্কিল ট্রেনিং এটা বৰ্তমান চলি আছে। গতিকে আমি অসমবাসীৰ সেৱাৰ কাৰণে হিরোই যথেষ্টখিনি কৰিছে বুলি ভাবিছোঁ। মই তেওঁলোকলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।